হয় নাগৰিকত্ব সংশোধনী আইন বলবৎকৰণে অসমৰ ক্ষতি কৰিব বুলি বিভিন্ন সময়ত দল সংগঠনসমূহে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে ক্ষোভ প্ৰকাশ কৰি আহিছে কিন্তু এই কথা অস্বীকাৰ কৰিছিলে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে কিন্তু শেহতীয়াকৈ অৰুণাচল প্ৰদেশৰ সাংসদ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৱে দাবী কৰিছে যে অচিৰেই কাৰ সহায়ত অসমত অৰুণাচলৰ হাজাৰ হাজাৰ হাজং চাকমা জনগোষ্ঠীয় লোকে অসমত সংস্থাপন লাভ কৰিব বা অসমত সংস্থাপিত কৰা হ'ব বুলি তেওঁক দাবী কৰিছে আৰু ইতিমধ্যেই এই বিষয়ে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে আলোচনা কৰা বুলিও এই সন্দৰ্ভত বিবৃতি দিছে কিৰণ ৰিজিজুৱে কিন্তু ইয়াকে লৈ বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসমৰ বিভিন্ন দল সংগঠনসমূহে মোৰ কাষত বৰ্তমান আছে বিল লাছি থানা আৰু অসমীয়া যুৱ মঞ্চৰ দুগৰাকী নেতা আছে মই বিল আচি থানাৰ শৃংখল চলিহাৰ ওচৰলৈ আহিছোঁ অৰুণাচলৰ ভূমি এক এন চি এৰি নিদিয়ে কিন্তু অসমত সংস্থাপন কৰিব অৰুণাচলৰ হাজাৰ হাজাৰ লোক কি ক'ব আমাৰ আপত্তি আছে আমাৰ আপত্তি আছে অৰুণাচলৰ মহাদেৱপুৰ বুলি এখন জেগা আছে সেই ঠাইত আমাৰ খিলঞ্জীয়া মানুহৰ প্ৰায় এক লাখৰ ওপৰত আমাৰ খিলঞ্জীয়া মানুহ আছে আহোম সম্প্ৰদায়ৰ মানুহ আছে মৰাণ সম্প্ৰদায়ৰ মানুহ আছে মট সম্প্ৰদায়ৰ মানুহ আছে সোণোৱাল কছাৰী সম্প্ৰদায়ৰ মানুহ আছে সেই মানুহখিনি অৰুণাচলক যোগ যুগ ধৰি বসবাস কৰি আহিছে কিন্তু তেওঁলোকক আজিলৈকে পি আৰ চি দিয়া নাই ফলস্বৰূপে তেওঁলোকে তাত চাকৰি নাপায় তেওঁলোকে তাত গ্ৰেজুৱেশ্যন কৰক এম এ পঢ়ক বা পষ্ট গ্ৰেজুৱেট কৰক কিন্তু তেওঁলোকে কোনো চাকৰিত এপ্লাই কৰিব নোৱাৰে কাৰণ তেওঁলোকৰ পি আৰ চি নাই এতিয়া কথাটো হৈছে যদি ইয়াত চাকমাৰু হাজংসকলক সংস্থাপিত কৰা হয় তেনেহ'লে মহাদেৱপুৰত থকা বা অৰুণাচলত থকা আমাৰ অসমীয়া মানুহখিনিকো কিন্তু তাত পি আৰ চি প্ৰদান কৰিব লাগিব আৰু নহ'লে ইয়াৰ বিৰুদ্ধে গণতান্ত্ৰিক সংগ্ৰাম হ'ব আমি আগতে কৈছিলোঁ কা এখন ভয়াৱহ আইন আৰু এইটো কথা সময়ে সময়ে প্ৰমাণিত হৈছে আৰু পুনৰবাৰ অসমৰ জনগণক কাৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'বলৈ আহ্বান জনাই অসমৰ জনগাঁথনিৰ ক্ষেত্ৰতো হয়তো নিশ্চয়কৈ প্ৰভাৱ পৰিব অসমৰ খিলঞ্জীয়া মানুহৰ ক্ষেত্ৰত প্ৰভাৱ পৰিব অসমৰ মাটিৰ ওপৰত প্ৰভাৱ পৰিব আৰু তাৰ তাৰ উপৰিও অসমত সংস্থাপন যিটো আছে সংস্থাপনৰ ওপৰত বৃহৎ প্ৰভাৱ পৰিব কি কৰিব আপোনালোকে নিশ্চয়কৈ প্ৰতিবাদ হ'ব আৰু ইতিমধ্যে আমি মই কেইবাবাৰো মহাদেৱপুৰ গৈছোঁ তাৰ মানুহৰ লগত কথা পাতিছোঁ আমি এটা কথা দাবী জনাইছোঁ যে মহাদেৱপুৰত থকা যিখিনি বিস্তীৰ্ণ মহাদেৱপুৰৰ এলেকা বা অৰুণাচলত থকা যিখিনি আমাৰ খিলঞ্জীয়া অসমীয়া মানুহ আছে তেওঁলোকক পি আৰ চি প্ৰদান কৰক প্ৰথমতে বিষ্ণু শইকীয়া আছে অসমীয়া যুৱক কি ক'ব ত' চৰকাৰখনে জাতি মাটি আৰু ভেঁটি সুৰক্ষাৰ কথা তেখেতলোকে কৈ আছিলে আৰু শেহতীয়াকৈ প্ৰতিখন চৰকাৰে আমি দেখা পাইছোঁ যে জাতি মাটি ভেঁটি সুৰক্ষাৰ কথা নিৰ্বাচনৰ আগত কয় আৰু নিৰ্বাচনৰ পাছতে তেখেতলোকে জাতি মাটি আৰু ভেঁটিৰ সুৰক্ষাৰ যেতিয়া প্ৰশ্ন কৰা যায় যে বা জাতি মাটি যেতিয়া বিপদত পৰে তেতিয়া যেতিয়া তেখেত চৰকাৰক প্ৰশ্ন কৰা যায় তেতিয়া কিন্তু চৰকাৰখনে ওলোটাই যিসকলে প্ৰশ্ন কৰে তেখেতলোকক থানালৈ মাতি বা পুলিচ লগাই তেওঁলোকক দমন কৰাৰ চেষ্টা হয় শেহতীয়াকৈ আপোনালোকে গম পাইছে যে কিৰণ ৰাজুজে যি বক্তব্য প্ৰদান কৰিছে আৰু এই বক্তব্যত আমি কেতিয়াও সুখী নহয় আৰু বক্তব্য কেতিয়াও গ্ৰহণযোগ্য নহয় আৰু যোগ যুগ বছৰ ধৰি তাত থকা অসমীয়া মানুহখিনিও যে পি আৰ চি পাব লাগিব এই কথাটো আমি অসমীয়া যুৱ মঞ্চ স্পষ্ট কৰি দিছোঁ আৰু লগতে এটা কথা আমি ক'ব বিচাৰোঁ যে এইখন চৰকাৰে যেনেধৰণে অসমীয়া মানুহখিনিক সুৰক্ষা প্ৰদান কৰিব লাগিছিলে বা অসমীয়া মানুহখিনিক যেনেধৰণে নিৰাপত্তা প্ৰদান কৰে সেই ক্ষেত্ৰত চৰকাৰখন ব্যৰ্থ হৈছে কা আইনৰ যোগেদি কা আইন প্ৰৱৰ্তন কৰা কা আন্দোলনৰ সময়ত পাঁচজনকৈ নিৰু লোকক হত্যা কৰা হৈছিলে আৰু সেইসকলে আজিও ন্যায় নেপালে আৰু তেনে পৰিৱেশ পৰিস্থিতিত এনেধৰণৰ এক ভয়াৱহ পৰিৱেশ উদ্ভৱ হোৱাৰ পিছতো পুনৰ অৰুণাচলৰ লোকসকলক এনেধৰণৰ কা আইনৰ যোগেদি তেখেতলোকৰ অসমত প্ৰতিষ্ঠা কৰাৰ বাবে যি চৰকাৰখনে চেষ্টা কৰি যি অতিশয় গৰিহণাযোগ্য আৰু অসমীয়া মানুহখিনিয়ে ইয়াৰ প্ৰতিবাদ কৰিব আৰু ইয়াৰ প্ৰতিবাদ হ'ব এইটো খাটাং আৰু অৰুণাচলত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা আছে কিন্তু অসমত আজিলৈকে ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থাই কৰা নহ'ল অসমত অসমৰ যিমানসমূহ জাতীয় দল সংগঠন আছে প্ৰতিটো জাতীয় জাতীয় দলসমূহে ইনাৰ লাইন পাৰ্মিটৰ অসমত ব্যৱস্থা কৰাৰ বাবে যুগ যুগ বছৰ ধৰি আন্দোলন কৰি আহিছে কিন্তু কোনো এখন চৰকাৰে কিন্তু ইনাৰলাইন পাৰ্মিটৰ ব্যৱস্থাৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্বপূৰ্ণ প্ৰদান নকৰিলে হয় যি সময়ত অসমত বিভিন্ন সময়ত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা কৰিবলৈ দাবী জনাইহে আছে সেয়া কিন্তু আজি পৰ্যন্ত নহ'ল তাৰ পৰিৱৰ্তে কাৰ সহায়ত অসমত এনেধৰণে হাজাৰ হাজাৰ অৰুণাচলীক সংস্থাপন কৰিব লোৱাৰ যি সিদ্ধান্ত লৈছে বা যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে তাৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এইসকল জাতীয় সংগঠনে